মই প্রাচুর্য আর সকলকে জেনভি এক্সামস নামৰ ইউটিউব চ্যানেললে বহুত বহুত স্বাগতম জানালো। তো যোৱাকালি আবেলি বা ৰাতি বুলি ক'ব পাৰি, তো যোৱাকালি আমাৰ ক্লাছ নাইনৰ যিটো জেনভিএসটি পৰীক্ষা হয়, নবোদয় বাছনি পৰীক্ষা ক্লাছ নাইনৰ বাবে, সেই নাইনৰ ৰিজাল্ট দিয়া হ'ল। তো ৰিজাল্টৰ কথা বহুতে গম পাইছা তোমালোক সকলোৱে যিসকল ক্লাছ নাইনৰ পৰীক্ষা দিছা এবাৰ, আৰু বহুতে গম পোৱা নাই। তো সেইকাৰণে মই সকলোকে তোমালোকক আজি দেখুৱাম যে কেনেকৈ তোমালোকে ৰিজাল্টটো চাব পাৰিবা আৰু তোমালোকে ছিলেকশ্যন হৈছা নে নাই হোৱা সেইটো কেনেকৈ গম পাবা। তো সকলোখিনি এই ভিডিঅ'তে থাকিব। যিসকল ক্লাছ ছিক্সৰ ষ্টুডেণ্ট আছা তোমালোকে, তো তোমালোকে ভাবি আছা যে আমাৰ ৰিজাল্টটো আহিলে নেকি। তো বহুতে মোক ফোন কৰি সুধিছে যে ছাৰ ৰিজাল্ট আহিলে নেকি, ছাৰ আজি ৰিজাল্ট দিছে বুলি শুনিছোঁ। তো এইটো কি হয়, এইটো যিটো যোৱাকালি ৰিজাল্ট দিছে আৰু এই ভিডিঅ'টোত মই যিখিনি দেখুৱাম সেইখিনি ক্লাছ নাইনৰ ৰিজাল্ট হয়, আৰু তোমালোকে যিখিনি ক্লাছ ছিক্সৰ ষ্টুডেণ্ট আছা তো তোমালোকে ভিডিঅ'টো ভালকৈ চাই থাকা। তো আজি ভিডিঅ'টোতে তোমালোকে গম পাবা যে কেনেকৈ মানে তোমালোকৰ ৰিজাল্টখিনি চাব পাৰিবা। তো ক্লাছ নাইনৰ ৰিজাল্ট চোৱা আৰু ছিক্সৰ ৰিজাল্ট চোৱা প্ৰক্ৰিয়াটো একে নিচিনা হয় অলপ অলপ হ'লেও। তো তোমালোকে কেনেকৈ মানে কোনটো ৱেবছাইটৰ ৰিজাল্টটো চাব পাৰিবা সেই বস্তুখিনি তোমালোকে গম পাবা আৰু। তো ভিডিঅ'টো সকলোৱে ধুনীয়াকৈ চাই থাকা, আৰু নতুনকৈ যদি কোনোবাই আহিছা আৰু 2023ৰ যদি কোনোবাই পৰীক্ষা দিবলগীয়া ষ্টুডেণ্ট আহিছা তোমালোকে ভিডিঅ'টো চাবলৈ, তো তোমালোকে চেনেলটো ডেফিনেটলি ছাবস্ক্ৰাইব কৰি থৈ দিবা। মই এনেকৈ নবোদয় বাছনি পৰীক্ষাৰ ৰিলেটেড ভিডিঅ' নবোদয় বাছনি পৰীক্ষাৰ ওপৰত ভিডিঅ' মই আগন্তুক দিনলৈ দি গৈ থাকিম। 2022ৰখিনিৰ কাৰণে মই বহুতে ভিডিঅ' দিলোঁ আৰু 2023ৰ কাৰণে মই বহুতে ভিডিঅ' দিম আগন্তুক দিনলৈ। তো তোমালোকে ধুনীয়াকৈ মোৰ চেনেলটো চাই থাকিবা আৰু এনেকৈ ভিডিঅ'বোৰ তোমালোকে পাই পাই গৈ থাকিবা। আৰু ষ্টুডেণ্টছ, মই এতিয়া ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰিছোঁ। তো তোমালোকৰ যিটো ৱেবছাইট আছে, মই ৱেবছাইটটো ইয়াত লিখি দিম কোনটো ৱেবছাইটত চাৰ্চ কৰিলে তোমালোকে পাবা। তো ইয়াতে গুগলৰ ক্ৰম ব্ৰাউজাৰ, তো তোমালোকে মোবাইলতে চাব পাৰা। মই এতিয়া মোবাইলতে কৰি দেখুৱাইছোঁ তোমালোকক সকলোকে যে সকলোৰে সুবিধা হয় যাতে। সেইকাৰণে ইয়াতে মই NVS বুলি এটা ৱেবছাইট, মই NVS বুলি মই ইয়াত ক্লিক কৰি দিম, গম পাইছা। তো NVS বুলি ক্লিক কৰাৰ লগে লগে তোমালোকৰ মোবাইলৰ স্ক্ৰীণখনত এনেকুৱাকৈ আহিব আৰু ৰিজাল্টটো তোমালোকে ধুনীয়াকৈ মোবাইলতে চাব পাৰিবা, কোনো অসুবিধা নাই। ইয়াতে আহিলে, ইয়াত অহাৰ লগে লগে তোমালোকে ইয়াতে এনেকৈ দেখিবা, হোম স্ক্ৰীন এখন দেখিবা, ইয়াতে নবোদয় বিদ্যালয় সমিতি, NVS মানে হ'ল যে নবোদয় বিদ্যালয় সমিতি। তো এইটো যে আছে, এইটোতে মই ক্লিক কৰিলোঁ, নবোদয় বিদ্যালয় সমিতিটোত। তো ক্লিক কৰাৰ লগে লগে অলপ টাইম লাগিব চাগে, ৰ'বা। তাৰপিছত এতিয়া মোৰ এখন খোল খাই গ'ল। তো তোমালোকৰ অলপমান টাইম কেতিয়াবা লাগি যাব পাৰে, নালাগিব পাৰে, এনেকৈ এইটো চাই ল'ব তোমালোকৰ নিজৰ ওপৰত। তো ইয়াতে তোমালোকে দেখিছা, ইয়াতে তোমালোকৰ হোম স্ক্ৰীণখন আছে, ইয়াতে এনেকৈ কৰি ধেৰ কিবি আছে আৰু। তো ইমানবোৰ চাই থাকিব নালাগে, ইয়াতে তোমালোকে দেখিছা, মই অলপমান জুম কৰি দেখুৱাব চেষ্টা কৰিছোঁ তোমালোকক। এইটো ক্লিক হিয়াৰ টু ভিউ ক্লাছ নাইন লেটাৰেল এণ্ট্ৰি ছিলেকশ্যন টেষ্ট ৰিজাল্ট 2022। তো এই ৰঙাকৈ এটা যে দেখিছে তোমালোকে, এই বস্তুটো যদি ক্লিক কৰি দিয়ে ইয়াতে তোমালোকে ৰিজাল্টটো পাই যাবা, ঠিক আছে। আৰু তলত যদি মই এটা বস্তু দেখুৱাই দিছোঁ তোমালোকক, যোনে যোনে ক্লাছ ছিক্সৰ ষ্টুডেণ্টে চাই আছা, তো ক্লাছ ছিক্সৰ ষ্টুডেণ্টখিনিৰ কাৰণে এটা বস্তু লিখা আছে, ক্লাছ ছিক্স জৱাহৰ নবোদয় বিদ্যালয় ছিলেকশ্যন টেষ্ট। তো এখন নটিচ দিছে তোমালোকক সকলোকে। তো নটিচখন হ'ল যে, ইট ইজ টু ইনফৰ্ম অল কনচাৰ্ণ ডেট দ্য ৰিজাল্ট অফ ক্লাছ ক্লাছ ছিক্স JNVST 2022 ফৰ এডমিশ্যন 2022 and 2023 হেজ নট বিন ডিক্লেয়াৰ্ড ইয়াত। মানে কি হ'ল, ৰিজাল্টখিনি তোমালোকৰ বৰ্তমান সময়লৈ দিয়া নাই, আৰু ৰিউমাৰ আৰ স্প্ৰেড ডেট ৰিজাল্ট হেজ বিন ডিক্লেয়াৰ্ড। মানে বহুতো ভুৱা বাতৰি, মিছা কথা, বহুত ফেক নিউজ স্প্ৰেড হৈ মানে চাৰিওফালে স্প্ৰেড হৈ আছে, যে কৈছে যে তোমালোকৰ ৰিজাল্ট দিছে বুলি। বহুতে মোক ফোন কৰি সুধিছে, ৰিজাল্ট তোমালোকে ক্লাছ ছিক্সৰ কাৰণে দিয়া নাই, ক্লাছ নাইনৰ কাৰণেহে দিছে। প্লিজ চি NVS হেডকোৱাৰ্টাৰ ৱেবছাইট অনলি, মানে এইটো যিটো মেইন ৱেবছাইটটোহে তোমালোকক চাব দিছে, ফৰ অথেণ্টিক ইনফৰ্মেশ্যন ৰিগাৰ্ডিং ডিক্লেৰেশ্যন অফ দ্য ৰিজাল্ট অফ ক্লাছ ছিক্স JNVST। মানে তোমালোকৰ ক্লাছ ছিক্সৰ ৰিজাল্টৰ কাৰণে একদম প্ৰপাৰ যদি ইনফৰ্মেশ্যন পাবলৈ লাগে, এই ৱেবছাইটটোত তোমালোকে চালে পাবা। তো বৰ্তমান ক্লাছ ছিক্সৰ ৰিজাল্ট অহা নাই, ৰিজাল্ট এই মাহৰ লাষ্টত নহ'লে জুলাই প্ৰথম সপ্তাহমানত আহিব। তো এতিয়া আমি ক্লাছ নাইনৰ ৰিজাল্টটো দেখিছা ন তোমালোকে, ইয়াতে মই ক্লিক কৰি দিম এতিয়া। তো ক্লিক কৰাৰ লগে লগে এখন বেলেগ শ্লাইডলৈ গুচি গৈছে, যোৱাৰ পিছত এনেকুৱাকৈ কিবা এটা আহিছে, ধে এডমিশ্যন নটিচ বুলি, ক্লাছ নাইন এডমিশ্যন ফৰ্মেট 2022 বুলি এটা আহিছে, আৰু ক্লিক হিয়াৰ ক্লাছ নাইন লেটাৰেল এণ্ট্ৰি ছিলেকশ্যন টেষ্ট ৰিজাল্ট শ্বিলং ৰিজন। তাৰপিছত এইফালে তোমালোকে বেলেগ ৰিজন থাকিব, পুনে ৰিজন বুলি আছে ইয়াতে,
এই ভাগটো তোমালোকে এইটো ভাগ মই জুম কৰি দিছোঁ এইটো পুনে ৰিজন বুলি আছে ইয়াত শ্বিলং ৰিজন বুলি আছে আমাৰ অসমত শ্বিলং ৰিজনখন অসমৰ যিখিনি ষ্টুডেণ্ট আছে তোমালোকে তোমালোকে শ্বিলং ৰিজন হ'ব তো ইয়াতে দেখিছে তোমালোকে শ্বিলং ৰিজন বুলি লিখা আছে এ আৰ পি মানে অৰুণাচল প্ৰদেশ অসম তাৰপিছত মণিপুৰ মেঘালয় মিজোৰাম নাগালেণ্ড ছিকিম এণ্ড ত্ৰিপুৰা গোটেই নৰ্থ ইষ্টৰ আঠখন ষ্টেটৰ শ্বিলং ৰিজনৰ আণ্ডাৰত আহে তো সেইবাবে তো তোমালোকৰ এইটো বস্তু মানে শ্বিলং ৰিজন হ'ব তো সেইকাৰণে এইটো দিছে নহয় তোমালোকে দুই নম্বৰ ভাগটোতে আৰু ৰিজাল্ট যোৱাকালি দিছে 9/6/2022 তো ইয়াতে তোমালোকে ক্লিক কৰি দিবা এইটো যে দিছে ৰঙা নিচিনা এইটো এই বস্তুটো তোমালোকে ক্লিক কৰি দিলা ঠিক আছে তো ক্লিক কৰাৰ লগে লগে তোমালোকে এখন ডাউনলোড হ'ব তো এইখন ডাউনলোডটো এনেকুৱাকৈ হৈ যাব মই এতিয়া ক্লিক কৰি দিলোঁ ডাউনলোড তো এইখন পেজটো তোমালোকৰ ডাউনলোড হৈ আহি গ'লগৈ তো ডাউনলোড হোৱাৰ লগে লগে এখন ঢেৰ বহুত ডাঙৰ পেজ দেখিবা তোমালোকে চব খেলিমেলি তোমালোকৰ লাগি যাব ক্লাছ নাইনৰ যিখিনি ষ্টুডেণ্ট আছা তো এতিয়া কি কৰিবা তোমালোকে ইয়াতে চাবা ডিষ্ট্ৰিক্ট ওৱান লোৱাৰ দিবাং ভেলী এইটো অৰুণাচলৰ ডিষ্ট্ৰিক্ট আছে তো তেনেকৈ তোমালোকৰ যিখন ডিষ্ট্ৰিক্ট হয় তোমালোকৰ ক্লাছ নাইন আৰু ছিক্সৰ ৰিজাল্টৰ দিয়াৰ প্ৰক্ৰিয়াটো অলপ বেলেগ বেলেগ হয় তো ছিক্সৰ ৰিজাল্টৰ প্ৰক্ৰিয়াটো অলপ বেলেগ হ'ব খালি ৱেবছাইটটো একেটা ৱেবছাইটতে তোমালোকে চাব লাগিব ৰিজাল্টটো এতিয়া আমি চাম অসমৰ ডিষ্ট্ৰিক্টকেইখন ক'ত আছে তো তোমালোকে দিছা দেখিছা ইয়াত দেখিছা ইষ্ট কামিং বুলি ইষ্ট কামিংখন অৰুণাচলৰ ডিষ্ট্ৰিক্ট হয় তো তেনেকৈ তোমালোকে এইবোৰ চাই চাই আহি থাকিবা এইখন আৰু এই লিষ্টখন মোৰ ডেছক্ৰিপশ্যনটো থাকিব তাৰপৰা তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা আৰু ৱেবছাইটটোৰ লিংকটো ডেছক্ৰিপশ্যনত থাকিব তাৰপৰা তোমালোকে চাই চাই গৈ থাকিব পাৰিবা তো ইয়াতে মই এনেকৈ গোটেই অৰুণাচলৰ ডিষ্ট্ৰিক্টকেইখন প্ৰথমতে আহিছে তাৰপিছত অসমৰ ডিষ্ট্ৰিক্ট কেতিয়া আহিব অসমৰ ডিষ্ট্ৰিক্ট তলত আহিব অসমৰ ডিষ্ট্ৰিক্টকেইখন তলত আহিব তো ইয়াতে তোমালোকে দেখিছা শোণিতপুৰ বুলি লিখা আছে তো শোণিতপুৰ বুলি লিখা আছে মানে শোণিতপুৰ আমাৰ অসমত আছে এতিয়া শোণিতপুৰ ডিষ্ট্ৰিক্ট হয় তো ইয়াতে তোমালোকে শোণিতপুৰ যদি তোমালোকে চোৱা ইয়াতে ৰিজাল্টটো আহিছে তোমালোকৰ প্ৰথম এইটো কোনোবা এজন ল'ৰা আহিছে বণ্ডিত বিষ্ণু দাস এজন কোনোবা ল'ৰা এজন আহিছে এই ইয়াৰ ৰিজাল্টটো আহিছে তেনেকৈ সেইটোহে তেনেকৈ তোমালোকৰ নামটো ইয়াতে বিচাৰি পাই যাবা তোমালোকৰ কোনোবা নলবাৰী ডিষ্ট্ৰিক্ট হ'ব পাৰে কোনোবাই বৰপেটা ডিষ্ট্ৰিক্ট কোনোবাই বঙাইগাঁও কোনোবাই যোৰহাট কোনোবাই গোলাঘাট কোনোবাই তেনেকৈ কামৰূপ ডিষ্ট্ৰিক্টৰ এখন লিষ্ট আছে ইয়াতে বেলেগ বেলেগকৈ আহিছে তো তোমালোকে মানে ভালকৈ চাই ল'ব পাৰিবা আৰু কোন কেনেকৈ দিয়া মানে কেনেকৈ পাইছা তো তোমালোকৰ নিজৰ ডিষ্ট্ৰিক্টখনৰ ওপৰত চাই ল'বা ইয়াত নলবাৰী ডিষ্ট্ৰিক্টৰ লিষ্ট এখন তাৰপিছত এখন শিৱসাগৰ ডিষ্ট্ৰিক্টৰ লিষ্ট সেই তেনেকৈ আৰু তো তোমালোকে এখন কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ লিষ্ট তো তেনেকৈ তোমালোকৰ যিখন নিজৰ ডিষ্ট্ৰিক্ট সেই নিজৰ ডিষ্ট্ৰিক্টত তোমালোকে চাই ল'লে ক্লাছ নাইনৰ ৰিজাল্টটো তোমালোকে গম পাই যাবা ক'ত কোনে কেনেকৈ পাইছে ঠিক আছে তো সেই তেনেকৈ চোৱা তোমালোকে আৰামছে তোমালোকে বস্তুটো ৰিজাল্টটো চাব পাৰিবা কোনো অসুবিধা নাই এখন যোৰহাট ডিষ্ট্ৰিক্টৰ লিষ্ট সেই তেনেকৈ গোটেইখিনি মই দেখুৱালোঁ সেই তেনেকৈ চোৱা তোমালোকে আৰু চোৱাৰ পিছত তোমালোকে নৱোদয়ত খবৰ কৰিলেও তোমালোকে গম পাই যাবা গোটেইখিনি বস্তু আৰু তেনেকৈ চাই থাকা আৰু একোবাৰ মই তোমালোকৰ ৱেবছাইটটো তোমালোকক দেখুৱাই দিছোঁ এই বস্তুটো তোমালোকে ইয়াতে ৰিজাল্টটো পাই যাবা ইয়াতে শ্বিলং ৰিজনটো যদি ক্লিক কৰি দিয়া তেতিয়া পাই যাবা আৰু বেলেগ বেলেগ ৰিজনৰ বেলেগ বেলেগ তলত এইটো আছে আৰু এইবোৰ ইমান চাই থাকিব নালাগে আমাৰ অসমখন শ্বিলং ৰিজনত আহে যেতিয়া তো তোমালোকে শ্বিলং ৰিজনখন চালে হৈ গ'ল তাৰপিছত ইয়াতে তোমালোকে এইবোৰ চালে ধুনীয়াকৈ ক্লাছ নাইনৰ গোটেইখিনি বস্তু পাই যাবা আৰু যদি কোনোবাই 2023ৰ পৰীক্ষা দিম বুলি ভাবি আছা ক্লাছ নাইনৰ তো তোমালোকৰ কাৰণে স্পেচিয়েল ভিডিঅ' আহিব আৰু মই দুটামান ভিডিঅ' বনাব চেষ্টা কৰিম ক্লাছ নাইনৰ বাবে তো মই বিশেষকৈ মানে ক্লাছ নাইনৰ ভিডিঅ' বনোৱা নাছিলোঁ অকল ছিক্সৰহে ভিডিঅ' বনাই আছিলোঁ তো সেইবাবে মই নেক্সট কিছুদিনৰ পিছত ক্লাছ নাইনৰ কাৰণে স্পেচিয়েল ভিডিঅ' বনাব চেষ্টা কৰিম আৰু তো আৰু ক্লাছ নাইনৰ ছিক্সৰ যিখিনি আছে তো তোমালোকে এই ৱেবছাইটটোতে আহি পেলাই তোমালোকে ৰিজাল্ট চাব লাগিব তোমালোকৰ গম পাইছা আৰু তোমালোকে এতিয়া হঠাৎ হ'ব নালাগে একদম হতাশ নহ'বা আৰামছে তোমালোকৰ ৰিজাল্ট আহিব জুনৰ লাষ্ট মান্থৰ ৰিজাল্ট ধুনীয়াকৈ তোমালোকৰ আহি যাব বেছি চিন্তা নকৰিবা আৰু তেনেকৈ মোৰ চেনেলটো চাই থাকা মই নৱোদয় বচনে পৰীক্ষাৰ ওপৰত ৰেগুলাৰ ভিডিঅ' বনাই বনাই গৈ থাকিম তো এটা নতুন ভিডিঅ' সকলোকে লগ পাম আৰু এই ভিডিঅ'টো চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ আৰু যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা মোৰ চেনেলটো বাই বাই।